মানুহ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে দৰং জিলাতো ভয়াৱহাৱে বৃদ্ধি পাইছে জাপানিজ এনচেফলাইটিছৰ সংখ্যা যাক লৈ দেখিবলৈ পোৱা গৈছে স্বাস্থ্য বিভাগ সষ্টম হৈছে আৰু ঠায়ে ঠায়ে ফগিং কৰা দেখিবলৈ পোৱা গৈছে মঙলৈৰ দৃশ্য আৰু মঙ্গলৈত এই ধৰণে ফগিং কৰা দেখিবলৈ পোৱা গৈছে যিহেতু জিলাখনত ভয়াৱহাৱে বৃদ্ধি পাইছে জাপানিজ এনচেপেলাইটিছৰ সংখ্যা যাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে স্বাস্থ্য বিভাগ আৰু স্বাস্থ্য বিভাগৰ ফালৰ পৰা দেখিবলৈ পোৱা গৈছে এইধৰণে ঠায়ে ঠায়ে ফগিঙৰ ব্যৱস্থা গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগের লোক আছে কথা বলি চেষ্টা দেখো আসলে দরং জেলায় একত্রিশ জনক বৃদ্ধি পাইছে জাপানিজ এনসাইটিস সদৃশে জাপানিজ এনাইটিস রোগত আক্রান্ত হওয়া রোগীর সংখ্যা যাব বছর বৃদ্ধি পাইছে নাকি যাবছর তো আমার দশটা পজিটিভ আসে এবার বর্তমান আজির ডেটলে সাতটা পজিটিভ আমার হাইছে সাতটা পজিটিভ আমার পাঁচটা খারুপেটিয়া ব্লক পিএইচির হয়েছে আর দুটা পাথরিঘাট ব্লক পিএচির হয়েছে আমাৰ সদৃশ আমাৰ এ ই এছ কেছ এছ কেছ আমাৰ থাৰ্টি ওৱান এ ইছ কেছ হৈছে আৰু তাৰে পজিটিভ হৈছে আমাৰ সাতটা কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে আচ্ছা আমি এতিয়া যিবোৰ পজিটিভ কেছ আহিছে পজিটিভ যিবোৰ আৰু ভালনাৰবুল এৰিয়াছ আছে আৰু ফ্লাড এফেক্টেড এৰিয়াছ আছে আমি সেইবোৰৰ ফ্ল ফ্লগিঙৰ ব্যৱস্থা কৰিছোঁ আঁঠুৱা ঔষধীকৰণৰ ব্যৱস্থা কৰিছোঁ আই চি বি চি চিৰ এক্টিভিটিজ আমি কৰিছোঁ স্পেচিয়েল হেল্থ কেম্প দিছোঁ আৰু গ্ৰাছৰুট লেভেলৰ ষ্ট্ৰেংথেন কৰিছোঁ সকলো ৱৰ্কাৰবোৰক এক্টিভ কৰি তুলিছোঁ যাতে তেওঁলোকে গোটেই ডিষ্ট্ৰিক্টখনত এটা সজাগতা পৰিৱেশৰ সৃষ্টি কৰে আৰু যাতে এই মানে কি বেমাৰটো যাতে বিয়পিব নোৱাৰে আৰু এটা সকলোলৈ এটা আহ্বান কৰিছোঁ এই জাপানীজ এনকেফেলাইটিছ ডিজিজটো এটা মানুহৰ পৰা আনটো মানুহলৈ বিয়পি নাযায় সেইকাৰণে সকলোৱে সাৱধানতা থাকিলেই ভাল হ'ব আৰু কোনোৱে যাতে ভয় কৰিব নালাগে সেইটোক মাত্ৰ আপোনালোকে সাৱধানতা যিটো আছে সেই সাৱধানতাখিনি অৱলম্বন কৰক মই ভাবোঁ জাপানিজ এনকেফেলাইটিছটো এটা চিজনেল ডিজিজ হয় এইটো লাহে লাহে ক্ৰমান্বয়ে কমি যাব জুলাই মাহ যোৱাৰ লগে লগে এইটো কমি যাব দেখিবলৈ পোৱা গৈছে যে যিহেতু ব্যৱস্থা গ্ৰহণ কৰিছে হয় চিকিৎসা প্ৰদান কৰি সাতজন আছিল আমাৰ পাঁচজন আৰোগ্য হৈছে আৰু দুজন বৰ্তমান এতিয়াও চিকিৎসাধীন হৈ আছে এটা প্ৰত্যাচাত আছে আৰু এটা ডি ডিউ কেয়াৰত আছে আজি ডিউ কেয়াৰত আমি এটা স্বাস্থ্য বিভাগৰ দল যায় আমি তেওঁৰ পৰ্যবেক্ষণ কৰি আহিছোঁ শিশুটিৰ অৱস্থা বৰ্তমান ৰিকভাৰী ষ্টেজত আছে আৰু ডিউ কেয়াৰত বৰ্তমান তেওঁ এতিয়া চিকিৎসাধীন হৈ আছে ৰোগীৰ বয়স এই যোনজন আজি চাইছোঁ তেওঁ অলপ শিশু আছিল ছবছৰীয়া আছিলে আৰু বাকী যিখন আছিল অকণমান এজেড পাৰ্চন হয় শিশুৰ মাজত বেছি বিয়া পায় নেকি সেইটো শিশু মহাকাম নহয় নাই শিশু বা এডাল্টৰ কোনো ধৰণৰ কথা নাই যাকে এইটো কিউলেক্স মহে ইনফেক্টেড কিউলেক্স মহ তেওঁৰে হ'ব পাৰে মাত্ৰ এটা কথা হয় কি ইমিউন ছিষ্টেমটো আমাৰ ডেষ্ট্ৰয় কৰে যেই হ'লে চ' ইমিউন ছিষ্টেমটো যাতে আমাৰ ডেভলপ হয় সকলোৱে এইটো বস্তু ভালকৈ থাকিব লাগে সেইকাৰণে নিজৰ মানে কি হয় পুষ্টিকৰ খাদ্য খানা খাই থাকিব লাগে পানী চানী খাই থাকিব লাগে যাতে আমাৰ কি হয় ফটকে যাতে আমি বেমাৰত পৰি নাযাওঁ আৰু যাতে আমি ৰিকভাৰী সোনকালে পাওঁ আৰু যদি কিবা এনেকুৱা ধৰণৰ বেমাৰ বা অচেতন হৈ যায় এইটো সময়ত এইটো ছিজনত তেতিয়াহ'লে সকলোকে আহ্বান জনালোঁ তেওঁলোকে যাতে ঘৰত নাথাকে আহি চিকিৎসাৰ পৰামৰ্শ লয় তেতিয়াহ'লে কি হয় বাচাৰ চান্সেছটো বেছি হৈ যায় তলাত কৰিব লাগে হয় চিকিৎসালয় অহালেতো ভাল হয় আৰু যেই হ'লে আপোনালোকে গমেই পাব ত' হাই ফিভাৰ হয় অচেতন হৈ যায় আনকনচিয়াছ হৈ যায় গতিকে এনেকুৱা ধৰণৰ চাইন এণ্ড চিমটমছ পালে আপোনালোকে যাতে চিকিৎসকৰ পৰামৰ্শ লয় ঘৰতে থাকি যাতে আপোনালোকে ৰোগ নিজে নিজে মানে দৰৱ চৰব খাই পেলাই দবাব নাচায় সেইকাৰণে মই ভাবোঁ ধন্যবাদ জনাইছোঁ পুনৰ দেখুৱাইছোঁ আচলতে যিহেতু দৰঙতে ভয়াৱহে বৃদ্ধি পাইছে জাপানীকে প্ৰাইডিছ ৰোগৰ সংখ্যা যাৰ কাৰণে জিলাখনৰ বিভিন্ন প্ৰান্তত এই ধৰণে ফগিঙৰ ব্যৱস্থা গ্ৰহণ কৰি যাতে পুনৰ বৃদ্ধি নাপায় এই ৰোগৰ সংখ্যা মঙ্গলদৈ বিশেষকৈ মানে উল্লেখ কৰিছে খাৰুপেটীয়াত এই ৰোগ ৰোগীৰ সংখ্যা যথেষ্ট বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে যাৰ কাৰণে খাৰুপেটীয়া চিপাঝাৰ পাথৰিঘাট মঙলদৈ বিভিন্ন প্ৰান্তত এই ধৰণে ফগিঙৰ ব্যৱস্থা গ্ৰহণ কৰিছে আপোনাৰ ইয়াতে থাকে হয় ইয়াতে থাকক আপোনালোকে ফগিং কৰি দিয়া হৈছে ফগিং কৰি দিয়া হৈছে পুনৰ দেখুৱাইছোঁ আচলতে মঙ্গলদৈ বিভিন্ন প্ৰান্তত আচলতে এইধৰণে ফগিঙৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু কৈছোঁ যে স্বাস্থ্য বিভাগৰ স্বাস্থ্য বিভাগ এতিয়া সষ্টম হৈ পৰিছে কাৰণ জিলাখনত ভয়াৱহভাৱে বৃদ্ধি পাইছে জাপানীজ এনস্কেপাইটিছৰ ৰোগীৰ সংখ্যা যাক লৈ এতিয়া স্বাস্থ্য বিভাগৰ ফালৰ পৰা বিভিন্ন প্ৰান্তত জিলাখনৰ বিভিন্ন প্ৰান্তত এই ধৰণৰ ফগিঙৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সষ্টম হোৱা দেখিবলৈ পোৱা যায় স্বাস্থ্য বিভাগ